নমস্কাৰ আজি মই ভাপত দিয়া পিঠাৰ এটা ৰেচিপি শেয়াৰ কৰিছোঁ মাত্ৰ এবাটি পিঠাগুৰিয়ে বনাইছোঁ এইখিনি আৰু ইডলি ষ্টেণ্ড নাথাকিলেও এনেকৈ সৰু সৰু ষ্টিলৰ বাটিতে খুব ধুনীয়াকৈ বনাব পাৰি পিঠা বনাবৰ কাৰণে ইয়াতে মই চাউলখিনি ভাত খোৱা চাউল লৈছোঁ 4 ঘণ্টাৰ কাৰণে তিয়াই ৰাখিছিলোঁ আৰু চাউলখিনি ভালদৰে কোমলিছে এতিয়া প্ৰথমতে চাউলখিনি পানীখিনি টুকি ল'লোঁ আৰু এইখিনি এতিয়া গামোচা এখনতে মই অলপমান সময়ৰ কাৰণে মেলি দিছোঁ বেছি শুকোৱা নাই অলপ হেমেকা হৈ থাকোতে এইখিনি এতিয়া মই মিক্সিতে অলপকৈ দি এইখিনি খুন্দি লৈছোঁ প্ৰথমতে পালছ মুডতে গুটেখিনি পিছি লৈছোঁ অলপকৈ এতিয়া এনেকৈ দি গুটেখিনি চালি ল'লোঁ এয়া মোৰ গুটে পিঠাগুৰিখিনি চালি লোৱা হৈ গ'ল এতিয়া মই এনেকুৱা কাহৰ বাটি এটাৰে এবাটি পিঠাগুৰি লৈছোঁ এই এবাটি পিঠাগুৰিয়ে মই ভাপত দিয়া পিঠাখিনি বনাম বাকি পিঠাগুৰিখিনি ৰ'দত শুকাবলৈ মেলি দিছোঁ আৰু এতিয়া এই পিঠাগুৰিখিনি অকণমান সময়ৰ কাৰণে ভাজি ল'ম এতিয়া গেছটো অন কৰি দিছোঁ আৰু কেৰাহীখন যেতিয়া গৰম হৈছে পিঠাগুৰিখিনি এনেকৈ খালীকৈ অকণমান সময়ৰ কাৰণে এনেকৈ ভাজি লৈছোঁ আৰু গেছটো একেবাৰে কমত ৰাখিছোঁ এনেকৈ পিঠাগুৰিখিনি অলপ ভাজি ল'লে পিঠাৰ টেষ্টটো খুব ভাল হয় পিঠাগুৰিখিনি মোৰ ভাজি লোৱা হৈ গ'ল খুব ধুনীয়া ভজা গোন্ধ এটাও আহিছে আৰু 5 মিনিটমান লাগিলে এতিয়া এইখিনি নমাই ৰাখিছোঁ আৰু অলপমান গাখীৰ গেছৰ ওপৰত উঠাই দিছোঁ গাখীৰখিনি আগতে গৰম কৰি থোৱা গাখীৰ ঠাণ্ডা হৈ আছিলে ফ্ৰিজত আছিলে কাৰণে এতিয়া গাখীৰখিনি অকণমান গৰমাই ল'লোঁ আধা কাপমান গাখীৰ ইয়াতে মই ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া পিঠাগুৰিখিনি ডাঙৰ বাটি এটালে প্ৰথমতে দি লৈছোঁ এতিয়া ইয়াতে মই মাত্ৰ এচামুচ চেনি দিছোঁ আৰু পিঠাগুৰিখিনিৰ লগতে ইয়াতে মই অকণমান চুজি ব্যৱহাৰ কৰিম চুজি দিলে টেষ্টটো ভাল হয় আৰু পিঠাকেইটা খাবলৈ খুব কোমলো হয় ইয়াতে মই সৰু চামুচেৰে 3 চামুচ চুজি দিলোঁ এতিয়া গোটেইখিনি খুব ভালকৈ মিক্স কৰি লৈছোঁ এতিয়া অকণমান ইয়াতে নিমখ দি দিছোঁ মিঠাৰ লগত অকণমান এনেকৈ নিমখ দি দিলে টেষ্টটো বেলেঞ্চ হয় এতিয়া গাখীৰখিনি প্ৰথমতে অলপমান গাখীৰ দি ভালকৈ মিক্স কৰি লৈছোঁ ইয়াত আপোনালোকে গাখীৰৰ সলনি পানীও দিব পাৰে কিন্তু গাখীৰত বনালে টেষ্টটো বেছি ভাল লাগে আৰু এবাটি পিঠাগুৰিৰ কাৰণে ইয়াত বহুত বেছি গাখীৰ ব্যৱহাৰ হোৱাও নাই এয়া আধা কাপ গাখীৰতে খুব ধুনীয়াকৈ মিশ্ৰণটো ৰেডি হৈ যাব এতিয়া মই বাকি থকা গাখীৰখিনিও দি গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ আৰু গাখীৰখিনি বহুত বেছি গৰম কৰা নাই অকণমান হাতেৰে চুব পৰা গৰম হোৱালৈকে মানে কুহুমীয়া গৰম কৰি লৈছোঁ গাখীৰখিনি এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ আৰু মিক্স কৰি হোৱাৰ পিছত এইখিনি প্ৰায় 20-25 মিনিটৰ কাৰণে ঢাকি ৰাখি দিম এটা নাৰিকলৰ ওপৰৰ কলাখিনি আঁতৰাই নাৰিকলখিনি সৰুকৈ কাটি ল'লোঁ আৰু মই নাৰিকলখিনি মিক্সিতে পিচি লৈছোঁ গোটেই নাৰিকলটো মই ইয়াত ব্যৱহাৰ কৰা নাই প্ৰায় আধা ফালমানহে নাৰিকল ব্যৱহাৰ কৰিছোঁ লগতে ইয়াতে অকণমান গুড় দিছোঁ 5 চামুচমান হ'ব ভালকৈ গোটেইখিনি মিক্স কৰি ল'লোঁ আৰু এতিয়া গুড়খিনি আৰু নাৰিকলখিনি আমি ভালদৰে ভাজি ল'ম যিদৰে আমি লাড়ু বনাবৰ কাৰণে ভাজোঁ কম জুইতে এইখিনি মই লৰাই ভাজি আছোঁ আৰু এইখিনি মোৰ প্ৰায় ৰেডি হৈছে এতিয়া ইয়াতে মই সৰু চামুচেৰে এচামুচমান হ'ব ইলাচি ইয়াতে দি দিছোঁ 5টা ইলাচি গুড়ি কৰি ইয়াতে দি ল'লোঁ আৰু এইখিনি এতিয়া গেছৰ পৰা নমাই ৰাখিছোঁ ঠাণ্ডা হ'বৰ কাৰণে পিঠাখিনি আজি মই প্ৰেছাৰ কুকাৰতে ভাপত দিম গতিকে ইয়াতে 2 গিলাচমান পানী দি পানীখিনি খুব ভালকৈ উতলিবলৈ দিছোঁ আপোনালোকে যিকোনো কেৰাহী চচপেন বা ইডলি ষ্টেণ্ডতো দিব পাৰে এতিয়া যিখিনি পিঠাগুৰি মিশ্ৰণ আমি 20 মিনিটৰ কাৰণে ঢাকি থৈ দিছিলোঁ ইয়াতে এতিয়া মই আধা চামুচতকৈ কম হ'ব অকণমান ঘিউ ব্যৱহাৰ কৰিছোঁ ঘিউ দিলে গোন্ধৰ লগতে টেষ্টটো ভাল লাগে ভালকৈ ঘিউখিনি দিয়াৰ পিছত এতিয়া খুব ভালকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ আৰু আমাৰ নাৰিকল আৰু গুড়ৰ মিশ্ৰণটো ভালদৰে ঠাণ্ডা হৈ গৈছে আৰু এয়া চাওক মিশ্ৰণটো অলপ ডাঠকৈ ৰাখিছোঁ ইয়াত এতিয়া মই অকণমান বেকিং পাউডাৰ ব্যৱহাৰ কৰিম বেকিং পাউডাৰৰ সলনি ইনো ব্যৱহাৰ কৰিব পাৰে কিন্তু ইনো দিলে আধা চামুচতকৈ কমকৈ দিব এতিয়া ইয়াতে মই সৰু চামুচেৰে আধা চামুচ বেকিং পাউডাৰ দি গোটেইখিনি আকৌ ভালকৈ মিক্স কৰি লৈছোঁ পিঠাখিনি ভাপত দিবৰ কাৰণে মই এনেকুৱা সৰু সাইজৰ ষ্টিলৰ বাটি লৈছোঁ এনেকৈ বাটিত বনালে খুব কম সময়তে পিঠাখিনি হয় আৰু ইডলি ষ্টেণ্ড নাথাকিলেও এনেকৈ সৰু বাটিটো চবৰে ঘৰত থাকেই খুব ধুনীয়াকৈ কম সময়তে বনাব পাৰিব এতিয়া মই অকণকৈ ঘি লৈ 4টা বাটিতে
ভালদৰে ওপৰলৈকে হোৱাকৈ সানি লৈছোঁ আৰু এনেকৈ বাটিত বনালে সময়টো খুব কম লাগে মানে 10-12 মিনিটৰ ভিতৰতে হৈ যায় এতিয়া প্ৰথমতে ইয়াতে 2 চামুচকৈ দি লৈছোঁ আৰু যিখিনি আমি নাৰিকল আৰু গুড়ৰ মিশ্ৰণ ৰেডি কৰি ৰাখিছিলোঁ অলপমান হাতত লৈ লাৰু এটাৰ দৰে কৰি লৈছোঁ আৰু এইটো ইয়াতে বাটিটোত এনেকৈ দি দিছোঁ ঠিক একেদৰেই মই বাকি বাটিকেইটাও তেনেকৈ ৰেডি কৰি লৈছোঁ ইয়াতে মোৰ আৰু এটা পিঠা ৰেডি হ'ব মই 4টা বাটিৰ কাৰণে ৰেডি কৰিছিলোঁ এতিয়া মই আৰু এটা বাটিত এইখিনি ৰেডি কৰি ল'ম বাকি যিখিনি বাহিলে এতিয়া মই আকৌ আগৰ দৰে অলপ নাৰিকলৰ মিশ্ৰণ এনেকৈ দি দিলোঁ আৰু আকৌ 2 চামুচ মানকৈ দি ভালকৈ ঢাকি দিছোঁ একেবাৰে ওপৰলৈকে দিয়া নাই কাৰণ পিঠাটো খুব ধুনীয়াকৈ ফুলিব এনেকৈ 2 চামুচকৈ দিয়ে ওপৰটো ভালকৈ ঢাকি দিছোঁ আৰু বাকি থকা মিশ্ৰণখিনিয়ে মই আৰু এটা পিঠা পিছত বনাই ল'ম এতিয়া মই অলপমান ৰুকি থোৱা নাৰিকল বেলেগকৈ ৰাখি দিছিলোঁ ওপৰত অলপমান এনেকৈ নাৰিকল দিছোঁ ইয়াতে আপোনালোকে নাৰিকলৰ সলনি বাদাম খিচমিচ বা সৰু সৰুকৈ চেৰি কাটি তেনেকৈও দিব পাৰে কেতিয়াবা একো নিদিয়াকৈ প্লেনকৈ ৰাখিলেও খাবলৈ ভাল হয় এতিয়া নাৰিকলখিনি দিয়াৰ পিছত মই অকণমান গুড় সৰু সৰুকৈ কাটি লৈ গুড়খিনি দিলোঁ আৰু আমাৰ পিঠাখিনি ভাপত দিবৰ কাৰণে ৰেডি হৈ গ'ল কুকাৰটো খুব ভালদৰে গৰম হৈ গৈছে এতিয়া এডাল এনেকুৱা ষ্টেণ্ড বহাই দিছোঁ তেতিয়া পিঠাকেইটা আমি ডাইৰেক্ট পানীত দিব নালাগে 12 মিনিটৰ কাৰণে সিজিবলৈ দিছিলোঁ 12 মিনিটৰ পিছত চেক কৰি চাইছোঁ এয়া আমাৰ 4টা পিঠা ৰেডি হৈ গ'ল আৰু এটা পিঠা মই বনাই লৈছিলোঁ যিখিনি বাহি আছিলে আৰু ঠাণ্ডাৰ দিনেই হওক বা গৰম দিনেই হওক ভাপত দিয়া পিঠা মই যিকোনো সময়তে খাই বিৰাটেই ভাল পাওঁ একেবাৰে সিম্পল হয় বনাবৰ কাৰণে আৰু বিৰাট হেলদি হয় এই ৰেচিপিটো বিশেষকৈ ঠাণ্ডাৰ দিনত ইয়াৰ সোৱাদ দুগুণ বাঢ়ি যায় আৰু গৰমে গৰমে ভাপত দিয়া পিঠা খোৱাৰটো আমেজেই বেলেগ এতিয়া মই পিঠাখিনি ঠাণ্ডা হোৱাৰ পিছত এটা এটাকৈ গোটেই পিঠাকেইটা উলিয়াই ল'লোঁ খুব কোমল হৈছে আৰু ভিতৰত নাৰিকল আৰু গুড়ৰ পুৰখিনি দিয়াৰ কাৰণে পিঠাটোৰ সোৱাদ দুগুণ বাঢ়ি গৈছে এইকেইদিন ইয়াত যথেষ্ট ঠাণ্ডা পৰিছে আৰু ঠাণ্ডাৰ কাৰণে স্কুলবোৰ বন্ধ দিছে আৰু ল'ৰা ছোৱালীও ভাপত দিয়া পিঠা খাই গৰমে গৰমে বিৰাটেই ভাল পায় গতিকে মোৰ প্ৰায় বনাই থকা হৈছে গতিকে ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰো কৰোঁ এয়া মোৰ গোটেই 4টা পিঠা উলিয়াই ল'লোঁ আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব ৰেচিপিটো চাই ভাল পালে লাইক এটা কৰি দিব আৰু ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব আৰু নতুন নতুন এনেকুৱা সহজ ৰেচিপিৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এয়া চাওক এটা পিঠা মই ওচৰৰ পৰা দেখুৱাইছোঁ আৰু পিঠা এটা মই আপোনালোকক ভাঙি দেখুৱাইছোঁ নাৰিকল আৰু গুড়ৰ পুৰখিনি ভিতৰত এনেকৈ দিয়াৰ কাৰণে পিঠাটো দেখিবলৈও চাওক কিমান ধুনীয়া লাগিছে আৰু খাবলৈও বিৰাটেই টেষ্টি হয় এনেকৈ বনালে আৰু ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ